close till I get up. Time is barely on our side. I don't wanna waste what's left. Smile with Tintigara Aniti video loy hokoloke adorni janaisu. Aji moi komorar hoite lai hakor sobji banam. Tene hole bolok video tu arambho koru. Recipe to jodi bhal pai tetia hole video tu like koribo, comment koribo, share koribo aru logote amar channel to subscribe kori dibo. আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তাৰ বাবে মই লাইহাক লৈছো আৰু লাইহাকখিনি কাটি অকমান মোহাৰি লৈছো আৰু এইখিনি কুমুৰা কুমুৰাখিনি ডাঙৰ ডাঙৰকৈ কাটি লৈছো এটা পিয়াজ এনেদৰে কাটিছো তিনিটা জলকীয়া লৈছো এইখিনি ধনিয়া আৰু এইখিনি নহৰু আদাৰ পেষ্ট কেৰাহীখন গৰম হৈ যোৱাৰ পিছত মই ইয়াত তেল দি দিছিলোঁ এতিয়া তেলখিনি গৰম হৈ গ'ল এতিয়া মই ইয়াত পিয়াজখিনি দি দিম লগতে জলকীয়াখিনিটাও দি দিম এতিয়া মই ইয়াত নহৰু আদাৰ পেষ্টখিনি দি দিম আৰু এইখিনি গোল্ডেন ব্ৰাউন হোৱাৰ পিছত মই ইয়াত কোমোৰাখিনি দি দিম এইখিনি গোল্ডেন ব্ৰাউন হৈ গ'ল এতিয়া মই ইয়াত কোমোৰাখিনি দি দিম পাঁচ মিনিটমান এনেদৰে ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াত নিমখ আৰু হালধি দি দিম নিমখ সোৱাদ অনুসৰি দি দিব মই ইয়াত একো মছলাৰ ব্যৱহাৰ নকৰোঁ একো মছলাৰ ব্যৱহাৰ নকৰাকৈয়ে বনাম এনেদৰে আৰু দহ মিনিটমান ভাজি থাকিব লাগিব দহ মিনিটমান ভাজি লোৱাৰ পিছত কোমোৰাখিনি আধা সিজি গৈছে এইটো পইণ্টত মই শাকখিনি দি দিম এতিয়া এতিয়া ভালদৰে মিক্স কৰি ল'ম আপোনালোকে ভাবিছে চাগে কোমোৰাৰ লগত শাক কেনেকুৱা বা লাগে
কিন্তু এসপ্তাহমান আগতে মই ভাবিছিলোঁ যে কোমোৰাৰ লগত শাকৰ কম্বিনেশ্যন কেনেকুৱা বা লাগে খাই বনাই চাম ৰ। তাৰপিছত আমাৰ মানে কাজুৱে ক'লে যে মই নাখাওঁ এনেদৰে বনালে, কিন্তু ইমান বেছি টেষ্ট হ'ল যে তাই ক'লে যে আৰু এদিন বনাবি। চ' আজি বনাবলৈ লৈছোঁ। চ' মই ভাবিলোঁ যে ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। শাকখিনি দিয়াৰ পিছত অকণমান অকণমান পানী উঠিব ধৰিছে। এতিয়া মই ইয়াত অকণমান খোৱা চ'দাটো দি দিম, যিটো আমি বেকিং চ'দা বুলি কওঁ। কিন্তু বেকিং পাউডাৰটো নহয় দেই, বহুতে বেকিং পাউডাৰ আৰু বেকিং চ'দাটো একে বুলি ভাবে। শাকখিনি দিয়াৰ পিছত ইয়াত পানী উঠিব ধৰিছে। এতিয়া মই এই পানীখিনি বহাই ল'ম, বহাই লৈ অকণমান আৰু ভাজি ল'ম। ভাজি লৈ আকৌ ইয়াত পানী দি দিম, মানে মই ডাবল প্ৰচেছত বনাম। পানীখিনি প্ৰায় নোহোৱা হৈ গৈছে। এতিয়া আৰু 5 মিনিটমান এনেদৰে ভাজি ল'ম। এতিয়া মই ইয়াত পানী দি দিম। পানী বহুত বেছি দি নিদিব, কাৰণ এই চব্জিখন অকণমান ফুটফুটীয়া যেন হ'লে বেছি ভাল লাগে খাই। মাজতে দুই এটুকুৰা কোমোৰাও ভাঙি দিম, তেতিয়া জোলখন অকণমান ডাঠ হ'ব। আৰু 5 মিনিটমান এনেদৰে উতলিব দিম। তাৰপিছত আমাৰ কোমোৰাৰ সৈতে শাকৰ চব্জিখন ৰেডি হৈ যাব। এতিয়া মই ইয়াত ধনিয়াখিনি দি দিম। আৰু 2 মিনিটমান এনেদৰে উতলিব দিম। আমাৰ কোমোৰাৰ সৈতে লাইশাকৰ চব্জিখন ৰেডি হৈ গ'ল। এতিয়া মই বাটি এটাত উলিয়াই ল'ম। এয়া কোমোৰাৰ সৈতে লাইশাকৰ চব্জি ৰেডি হৈ গ'ল। আপোনালোকেও ঘৰত এবাৰ বনাই চাব আৰু মোক কমেণ্ট কৰি জনাব কেনেকুৱা হয়। তো আজিলে ভিডিঅ'টো ইয়াতে সামৰিলোঁ। বাই।